মা-দেউতাৰ লগত সু সম্পৰ্ক হলে সেইটো ভালহে পাব লাগিছিল। কাৰণটো কি? নে ৰঞ্জনৰ লগত তাৰ এতিয়াও মই নথকাত কি জানি ৰঞ্জনৰ লগত নাই নাই মই যাব নোৱাৰো। টিভিত দেখোন সঁচাই মিছাই বহুত কথাই ওলাইছে, আৰু সেইবোৰ মানুহেনো এইবোৰ কথা কেনেকৈ গম পালে? মোক ঘৰলৈ অকলে কিয় পঠিয়ালা তুমি? মোৰ লগত কিয় নগলা? সেয়া কি মই একো নাজানো বুলি ভাবিছা? হা, এইবোৰ মই তোমাক কৈ দিছো পলাশ, তুমি যদি মোৰ লগত ঘৰলৈ নোযোৱা তেতিয়াহ'লে ময়ো নাযাওঁ। তুমি মোৰ আছিলা, আছা আৰু হৈ থাকিবা, মোৰ সেইটোৱে কথা। মোক এৰি তুমি বেলেগৰ কথা ভাবিবই নোৱাৰিবা। কণমায়ো, তোমাৰ আন্তৰিকতাবোৰ দেখি বৰ ভাল লাগিছে। এনেকৈ যে ইঘৰৰ সিঘৰৰ খবৰবোৰ লৈ ফুৰা, পিছে এইবোৰ কাম কৰি ফুৰোতে তোমাৰ ঘৰৰ কাম কৰিবলৈ সময় হয় জানো? তোমাৰ নিচিনা বয়সত আমি ঘৰৰ কাম বাহী বন এইবোৰ কৰিয়েই তত নাপাওঁ। বাৰু এতিয়া কওকচোন, আনজনে হিৰোইনক পাবৰ কাৰণে হিৰোই আগৰজনে হিৰোইনক হত্যা কৰা নাইতো? আপুনি এইবোৰ কি কৈছে? চিনেমাৰ নিচিনাকে কৈছো, নহ'ব পাৰে, কিন্তু চিনেমাত সচৰাচৰ হয়। বাজিগৰ চিনেমাত শিল্পা চেট্টিক শ্বাহৰুখ খানে হত্যা কৰাৰ দৰে আপুনিও কি জানিবা এজন বাজিগৰ? এক মিনিট, আপুনি হয়তো শৰ্মিলা কোন ভালকৈ নাজানে আৰু মৃত্তিকৰ লগত শৰ্মিলাৰ কি সম্পৰ্ক সেইটোও নাজানে। চিনেমাৰ শেষত সকলো গম পাই যাম, এতিয়া ইণ্টাৰভেলতহে আছো। আপুনি বহক, মই শৰ্মিলা সম্পৰ্কত আপোনাক সকলো কম। ঠিক আছে, চিনেমাৰ কাহিনীটোকে শুন। কিন্তু এটা কথা মিষ্টাৰ চৌধুৰী, মই পাটগিৰি, সহ্য নকৰোঁ আছামীত দাদাগিৰি। কি হ'ল বেবি, এনি টেনশ্যন? মা, এইবোৰ কি? মৃতিকা আৰু ৰঞ্জনৰ কেছটোত মোৰ নামটো জড়িত হোৱাটো মোৰ ভাল লগা নাই। পুলিচে মোক বিচাৰিছে, মিডিয়াৰ ইণ্টাৰভিউ, নিউজ, এইবোৰে মোক বিপদত নেপেলায়তো। অলৰেডি অফিচৰ এমপ্লয়ীবোৰৰ মাজত সেইবোৰে কথা আলোচনা কৰি আছে। বহুতে মোক ফোন কৰিছে আৰু সকলোৰে মুখত এটাই কথা, ফেচবুক হোৱাটছএপত মৃত্যিক আৰু মোৰ কথাক লৈ বিভিন্নজনে বিভিন্ন মতামত দিছে। কথাবোৰ এতিয়া সৰু হৈ থকা নাই, চে মোৰ কিবা নিজৰেই লাজ লাগিছে। টেক ইট ইজি বেবি, তুমি চিন্তা কিয় কৰিছা? এতিয়ালৈকে ৰঞ্জনৰ একো খবৰেই পোৱা নাই, কালিলৈকে যদি কিবা ডাঙৰ ঘটনা ঘটে মই বিপদত নপৰিম নেকি? তুমি সেইবোৰ কথা কিয় চিন্তা কৰিছা? মই আছো নহয়, এইবোৰ লাইক কেছ, এনেকুৱা হৈয়ে থাকে। মানুহে যিমানেই মানুহৰ সমালোচনা বা চৰ্চা কৰে সিমানেই মানুহ পপুলাৰ হয়, এইটো সমাজৰ নিয়ম। কিন্তু তুমি পুলিচলৈ ভয় খাইছা, মই কি কৰিবলৈ আছোঁ? তোমাৰ সুৰক্ষাৰ বাবে মই সকলো আগতেই ঠিক কৰি দিছোঁ, আনৰ কাৰণে তুমি আৰু মই চিন্তা কৰিব নালাগে। তুমি তোমাৰ ফোকাছটো কৰ, সেইটো চিন্তা কৰ, আৰু এইখিনি সমালোচনাই তোমাক আৰু একো আগুৱাই যোৱাত সহায় কৰিব। আপদ কিছুমান, নিজেতো মৰিছে, এফালৰ পৰা সকলোৰে জীৱন হেক কৰি গৈছে। তোৰ আকৌ কি হ'ল? চোৱাচোন মা, সেইজনীয়েতো আমাৰ ঘৰখন হেক কৰিলেই, এতিয়া শৰ্মিলাকো এৰালে। বেছেৰি শৰ্মিলাজনীৰহে এতিয়া হাৰাশাস্তি হৈছে। শৰ্মিলাৰ আকৌ কি হ'ল? কি নহ'ব আৰু, আমাৰ নিচিনাকৈ পেপাৰে টিভিয়ে তাইৰো নাম, সাংবাদিকৰ অনেক প্ৰশ্ন, পুলিচৰ ফোন। কিন্তু কিয়? কিয় মানে, ভাবিছে দাদা আৰু শৰ্মিলাৰ মাজত কিবা অবৈধ সম্পৰ্ক আছে হয় নেকি? তাইকো হাৰাশাস্তি কৰিছে তাৰমানে? চেহ, বৰ বেয়া কথা হ'ল। এতিয়া মোক ফোন কৰি অশান্তিত এইবোৰ কথাই কৈছে। শৰ্মিলা এনেও সেইজনীৰ বাৰু কি পানী খোৱা পুখুৰীত বি দিলে কোৱাচোন। তই শৰ্মিলাক ফোন কৰি কবি, ইমান চিন্তা কৰি থাকিব নালাগে, কোনেও তাইক একোৱেই কৰিব নোৱাৰে। হ'লেও সকলোৱে এইবোৰ ভাল নাপায় নহয়, এতিয়া অফিচলৈ আহোঁতে যাওঁতে ৰাস্তাত সাংবাদিকে প্ৰশ্ন কৰিলে তাইৰোতো প্ৰেষ্টিজ লষ্ট হয়। বিশ্ৰাম, তই এটা কাম কৰিবি, তাইক ফোন এটা কৰি মই মাতিছোঁ বুলি কবি। উপায়টো নাই, মই তাইক বুজাম, মই বুজালে তাই বুজি পাব। অথনি অহা মানুহগৰাকী কোননো বাইদেউ? অ', তাই পূৰ্ণিমা, মোৰ দেখোন আগতে দেখা মনতেই নপৰে। তই চিনি নেপাৱ, প্ৰভাতে চিনি পায়, এই মাজৰ বাটতে ঘৰ, হাইস্কুলৰ ওচৰতে। কিয় আহিছিলে পিছে? তাই মই একেলগে স্কুলত পঢ়িছিলোঁ, প্ৰভাতক তাই নিজৰ ভাইদৰেই মৰম কৰে, ৰুণৰ বিয়ালেও আহিছিল, তই চাগে লক্ষ্যই নকৰিলি। জানো,
আমাৰ ঘৰৰ কথাবোৰ শুনি তাই খবৰ কৰিবলৈ আহিছিল। বেচেৰি আহিছে যে, পিছে তাই কপালখন বৰ বেয়া। গাঁৱৰে জীয়ৰী, গাঁৱৰে বোৱাৰী হৈছিল, পিছে আঠ বয়সতে বিধৱা হ'ল। শাহু শহুৰৰ লগত মিলিব নোৱাৰি ঘৰলৈ ঘূৰি আহিলে। বেচেৰিলে বেয়াই লাগে, তাই বৰ আজলি আছিল, পিছে তাইক কোনেও নুবুজিলে। নিজৰ মানুহটোৰ বাদেনো আৰু কোনে বুজিব, কি কৰিবি, সেইখনেই তাই কপাল। কিনো একেটা কামতে ব্যস্ত হৈ আছা, চাওঁ আহাচোন। দিনৰ খংটো তাৰমানে কমাই নাই, চাওঁ আহা। ছাৰা, মোৰ এতিয়া ধেমালি কৰা মুড নাই। আহাচোন আহা, বহাচোন। তুমি যদি মোক ভুল বুজা, মোৰ জানো ভাল লাগিব। জানো দিয়া। মই অৱশ্যে এটা সিদ্ধান্ত ল'লোঁ, শুনা। নুশুনো, মোৰ এতিয়া কোনো কথা শুনাৰ সময় নাই। ৰ'বাচোন, কলৈ যোৱা? অহা সপ্তাহত মই তোমাক লৈ তোমালোকৰ ঘৰলৈ যাম। সকলো দুখ মই নিজে মূৰ পাতিলোঁ, শহুৰ দেউতাৰ ভৰিত ধৰি ক্ষমা খুজিম, যি হয় দেখা যাব। হ'ব, এতিয়া মোক তেল মাৰি ভালৰি বুলাব নালাগে, মই সকলো বুজি পাম। তেল মৰা নাই অ', মই সঁচাকৈ কৈছোঁ, আগৰ কথা বেলেগ আছিল, এতিয়া তোমাক মই সঁচাকৈ ভাল পাওঁ। জনা আছে। কি প্ৰমাণ দিব লাগে কোৱা, মই এতিয়াই প্ৰমাণ দিম। এই গুণগুণ, মই তোমাক সঁচাকৈ বহুত ভাল পাওঁ। নহয় মানে, এই ৰুণজুনৰ কেছটোক লৈ এই মিডিয়াবোৰৰো কাম নাই, হৈ যোৱা কথাবোৰক কিয় ইমান খুচৰি থাকিব লাগে? কথাবোৰ লৈ চাগে অকল মই সন্দেহ নকৰোঁ। ঠিক আছে, ধৰি ল'লোঁ মই সন্দেহ কৰাটো মোৰ ভুল হৈছে, কিন্তু আন মানুহবোৰ, তেওঁলোকে কিয় তোমাক সন্দেহ কৰে কোৱা, উত্তৰ দিয়া পলা। ৰুণজুনৰ লগত তোমাৰ এতিয়াও যোগাযোগ চলি আছে ন? ঠিকে আছে, মোক এতিয়া তুমি ভালৰি লগাই এইবোৰ কথাত পতিয়ন নিয়াবলৈ আহিছা হা? তোমাৰ মই এতিয়াৰ পৰা কোনো কথাই নুশুনো, আঁতৰি যোৱা। গুণগুণ, গুণগুণ শুনাচোন, গুণগুণ। ইমানকৈ কৈছিলোঁ, তই পলাবলৈ চেষ্টা নকৰিবি, অনৰ্থক চেষ্টা কৰি লাভ নাই। আমিতো মূৰ্খ নহয় যে তোক ইমান সহজতে পলাই যাবলৈ দিম। মোক ইয়াত এনেকৈ কিয় বান্ধি থৈছে মা? প্লিজ মোক যাবলৈ দিয়ক, প্লিজ মোক এৰি দিয়ক। যাবলৈ? কলৈ যাবলৈ? ঘৰলৈ? মই নথকাত চাগে মোৰ মা দেউতা বহুত চিন্তাত আছে, প্লিজ যাবলৈ দিয়ক। বাহ, এইটো অৱস্থাটো তোৰ মাৰ দেউতাৰলৈ চিন্তা।
তোক কিন্তু মানিছো দে মই আপোনালোকৰ ভৰি ধৰিছো প্লিজ মোক যাবলৈ দিয়ক এৰি দিয়ক মোক যাবলৈ দিলে তো তয়ো ভতিয়াকো মৃত্যুকৰ জীৱনলৈকে আহিবি মা তাতকৈ এই মাৰি পেলালে কেনেকুৱা হয় কি কি কৈছে আপোনালোকে এইবোৰ অঁ তই জীয়াই থাকিলেতো মৃত্যিক আৰু শৰ্মিলাৰ বিয়াখন পতাটো সম্ভৱ নহ'ব উপায় নাই মৃত্যিক আৰু শৰ্মিলাৰ বিয়াখনৰ কাৰণে এইটোৱে কৰিব লাগিব নাই নাই মোৰ লগত এনেকুৱা নকৰিব মা প্লিজ প্লিজ মোক যাবলৈ দিয়ক যাবলৈ দিয়ক মোক এটা উপায় আছে তই যদি মোৰ দাদাৰ জীৱনৰ পৰা একেবাৰে আঁতৰি যাওঁ তেতিয়াহ'লে তোক এটা চান্স দিব পাৰি আঁতৰি মই আঁতৰি গ'লে মৃত্যিকে জানো মোৰ অবিহনে জীয়াই থাকিব পাৰিব নোৱাৰে কেতিয়াও নোৱাৰে মই মৃত্যিকক বহুত ভাল পাওঁ আৰু মৃত্যিকেও মোক বহুত ভাল পায় জানো সেইকাৰণে তই জীয়াই থাকিলে আমাৰে বিপদ হ'ব তই জীয়াই থাকিলে পুলিচে আমাক ৰঙা ঘৰৰ ভাত খুৱাব তেতিয়াহ'লে আপোনালোকে মোক মাৰিলেওতো তোক মাৰি পেলালে কোনে গম পাব তোক হত্যা কৰি এনেকুৱা এঠাইত পুতি থ'ম কোনেও গমেই নাপাব কিন্তু মোৰ দোষ কি দোষ তই আমাৰ জীৱনলৈ অহাটোৱেই তোৰ দোষ কাবেৰী ধৰে এইক মাৰিয়েই পেলাওঁ নাই নাই মা ভালকে ধৰ মনে মনে থাক তোৰ জীয়াই থাকিবলৈ অধিকাৰী নাই শাহুৱেকে হেনো তাইক ক'ৰবাত বান্ধি থৈছিল তাইক মাৰি পেলাবলৈ বুলি কিবা খুৱাই দিছে তুমি ৰুণৰ কথা বেছিকে ভাবি থকাৰ কাৰণে এইবোৰ সপোন দেখা পাইছা আমি অকণ খাই লওঁচোন সপোন সপোনেই ভগৱানৰ নাম কওঁ তুমি অকণমান শুবলৈ চেষ্টা কৰিছো শুবলৈ দেখোন তাইৰ মোক কোবাই আহে হে কৃষ্ণ প্ৰভু দয়াময় কৃপা কৰা আৰু নাৰায়ণ কৃষ্ণ তই শুই থাক ভগৱানৰ নাম ল কথাবোৰ ভাবি নাথাকিবা অশ্ৰু অকণমান শুবলৈ চেষ্টা কৰা আনৰ কাৰণে নহ'লেও নিজৰ শৰীৰটোৰ কথা ভাবি শুবলৈ চেষ্টা কৰা
কোনো ধরনের নির্যাতন হওয়া নাই, এটা আপনার ভুল ইনফরমেশন। রঞ্জন কান্তর আপনার নাম তো বড়ক উত্থাপিত হয়েছে, উত্থাপিত নাম শর্মিলা দেবী, এই ক্ষেত্রে আপনার মতামত কোনে কি কৈ আছে সেই মানে একো নাজানো। মানে মাত্র একটা কথাই জানো, মৃত্যিক হি ইজ মাই গুড ফ্রেন্ড, অলসো হি ইজ মাই বেস্ট ফ্রেন্ড। বাকি সকলবোৰ কথা মিছা, এইবোৰ মোৰ ওপৰত মিছা অভিযোগ। ৰঞ্জন বৰাই এটা মিছা কথাৰে আমাৰ ঘৰ বোৱাৰী হৈছিল, আমাৰ সম্পত্তিবোৰ আত্মসাত কৰিবলৈ চেষ্টা কৰিছিল। স্যার একটা প্রশ্ন উত্তর দিন, রঞ্জন বরা চৌধুরী আপনার বয়ারী, আপনাদের নির্যাতন করা তো কি দূর সত্য? মানে সভ্যতা আধুনিক হলেও ব্যবহার সলনি হওয়া নাই। চক, কোনো ধরনের নির্যাতন হওয়া নাই, এটা আপনার ভুল ইনফরমেশন। আসলতে বয়ারীজনী নাইকিয়া হয়েছে সেটা সচা, আর মোর বিশ্বাস আছে মোর বয়ারীজনী সময়ত আহি ওলাব, তেতিয়া আপনার সকলকে জানাম আর তেখেতক আপনার সম্মুখত উপস্থিত করা। 100% শুদ্ধ, যদি মোর ছোৱালীজনীর উপর নির্যাতন নকরিলেহেতেন তেনেহলে তাই কেনেকে নাইকিয়া হব? আসলতে এই সকলবিলাকেই চৌধুরী পরিয়ালের পরিকল্পিত কাণ্ড, কিন্তু মই মোর ছোৱালীজনীক উদ্ধার নকরালেকে শান্ত। ও বাবা, প্রভাত মাস্টারও কেসটি পেপারও দিছে নহয়? দিছে নাকি? ও দিছে। রঞ্জন কাণ্ডর উচিত তদন্ত বিচারি আমোলাবাসী নারী সজাগতা সমিতির জেলা উপায়ুক্তলৈ পত্র প্রেরণ। চাও দিয়াচোন দিয়াচোন। এই রক, হব দে, কি লিখিছে ডাঙর কইব। কি হে মাস্টার ঘরের কথা পড়ছন, পড় ডাঙর কই পড়। যা 18 ডিসেম্বর নিউ আমোলাবাসী বিশিষ্ট ব্যবসায়ী তথা উত্তরণ ভিলে কোম্পানির স্বত্বাধিকারী অবিনাশ চৌধুরীর ঘরের যীগী বয়ারী রঞ্জন বরা চৌধুরী নিরুদ্দেশ হয়েছিল, আজি পর্যন্ত কোনো ধরনের খা খবর পোৱা হোৱা নাই। রঞ্জন কান্তর আপনার নাম তো বড়ক উত্থাপিত হয়েছে, উত্থাপিত নাম শর্মিলা দেবী, এই ক্ষেত্রে আপনার মতামত কোনে কি কৈ আছে সেই মানে একো নাজানো। মানে মাত্র একটা কথাই জানো, মৃত্যিক হি ইজ মাই গুড ফ্রেন্ড, অলসো হি ইজ মাই বেস্ট ফ্রেন্ড। বাকি সকলবোৰ কথা মিছা, এইবোৰ মোৰ ওপৰত মিছা অভিযোগ। আপনাদের দেখিলে কোনে কেনে ধরনের মন্তব্য ব্যক্ত করলে, ক্যামেরা পার্সন নীলর লগত মই কুলেন দুভিয়া জি আছাম। এগৰাকী মাতৃ হিসাবে আপনি এই মুহূর্তে কি কব? মা, মাকে 10 মাহ 10 দিন মই তাইক গর্ভত ধারণ করছো, মই নোৱাৰো কি কম, মুঠতে মোৰ ছোৱালী মোক উভতাই লাগে। সময় বাগৰি যোৱাৰ লগে রঞ্জন কান্তই এক নতুন মোড় লৈছে। 10 দিন ধৰি রঞ্জন বৰা চৌধুৰীৰ কোনো তথ্য নোপোৱাত সমগ্র অঞ্চল জুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে। বহুতৰ মতে এয়া এক হত্যাকাণ্ড। দোষী কুচিত শাস্তি বিহাৰ দাবীত বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে। দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। 24 ঘণ্টাৰ ভিতৰত যদি রঞ্জনৰ কোনো ধৰণৰ তথ্য নাপায় তেনেহলে অধিক জংগী আন্দোলনৰ হুংকাৰ দিছে বিভিন্ন দল সংগঠনে। আপোনালোকৰ বিয়াখন এক ভুল বুজাবুজিৰ মাজেদি পাৰ হৈছিল, কথাটো কিমান দূৰ সঁচা? No comments. আপুনি কওক। চাওক, রঞ্জন বৰাই এটা মিছা কথাৰে আমাৰ ঘৰ বোৱাৰী হৈছিল, আমাৰ সম্পত্তিবোৰ আত্মসাত কৰিবলৈ চেষ্টা কৰিছিল। ইয়াৰ পৰা আমি এটা কথাই অনুমান কৰিব পাৰোঁ যে দিন বাগৰাৰ লগে অনেক তথ্য আহি আমাৰ হাতত পৰিবহি। কেমেৰা পাৰ্চন মুন্নাৰ সৈতে মই কুলমণি ভৰালী, ৰাগ নিউজ। এয়া আপোনালোকে দেখিলে কেনেকৈ প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ নিজৰ মতামত ব্যক্ত কৰিলে। কেমেৰা পাৰ্চন হিমাংশুৰ সৈতে মই জুৰি মহন্ত, নিউজ লাইভ। সিহঁত ডাঙৰ মানুহ, টকা থকা মানুহ, কেছটো কিজানি আগবাঢ়িবলৈ দিয়াই নাই। নহয়, আপুনি নহ'লে আজি আকৌ এবাৰ থানালৈ গৈ আহকচোন, আজি কিজানি কিবা নতুন খবৰ পায়েই। কেছটো আমাৰ হাতলৈ আনিবই লাগিব, আৰু পাৰিলে সাংবাদিক এজনকো মেনেজ কৰিব লাগিব। ৰবা, মই আগতে থানালৈ যাওঁ, উভতি আহোঁতে উকিল এজনৰ লগত কথাটো আলোচনা কৰিব পাৰি নেকি চাওঁ। আপুনি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰক যে আপোনাৰ ছোৱালীক যাতে সু শৰীৰে উভতাই পায়।